এই আসনিখনৰ হিতাধিকাৰী হল অকল হৈছে যি সকলৰ নাম 2011 চনৰ সেনসাসত সোসিও ইকোনমিক সেনসাসত যাৰ নাম অন্তৰ্ভুক্ত হৈ আছিল সেই সকল লোকে ইয়াৰ হিতাধিকাৰী হিচাপে গণ্য কৰা হৈছে তাত নাম থাকিলে এই আয়ুষ্মান ভাৰতৰ প্ৰধানমন্ত্ৰীৰ যি জন আৰোগ্য যোজনা ইয়াত যিখন কাৰ্ড তেখেতসকলে মানে উপলব্ধ হ'ব পাৰিছে বা পাব পাৰিছে আৰু এই কাৰ্ডখনৰ মতে এটা পৰিয়ালে এবছৰত 5 লাখ টকাৰ বিনামূলীয়া চিকিৎসা সেৱা পাব আৰু এই চিকিৎসা সেৱা বিনামূলীয়াকৈ পাব আৰু কেচলেছ টকা নগদ দিব লগা নহয় হস্পিটালে এই কাৰ্ডখনৰ মতে তেখেতসকলে 5 লাখ টকালৈকে এখন হস্পিটালে বিল দিব পাৰিব বা ক্লেইম কৰিব পাৰিব আৰু ইয়াত এইটোৱে নহয় তেওঁলোকে অসমত ইয়াৰ হিতাধিকাৰীৰ সংখ্যা হৈছে 27 লাখ 27 লাখটা ব্যক্তি নহয় 27 লাখটা পৰিয়াল আমি যদি ইয়াক 5টা এটা পৰিয়ালত এভাৰেজ 5 জন বুলি ভাবোঁ তেতিয়াহ'লে প্ৰায় 1,35,00,000 লোকৰ এই আঁচনিৰ দ্বাৰা তেখেতসকলে বেনিফিট হৈ আছে বা সাহায্য পাই আছে 335খন হস্পিটাল অসমত আমি চৰকাৰী আৰু বেচৰকাৰী ইয়াত আমি লৈছোঁ এই আঁচনিখন যদিও ৰূপায়ণ হৈ আছে ইয়াৰ ভিতৰতে আমি কিছু ব্যৱস্থা লৈছোঁ এই ব্যৱস্থা হৈছে 22 ছেপ্টেম্বৰৰ পৰা 25 ছেপ্টেম্বৰলৈ আমি 2021লৈ আমি আৰোগ্য মন্থন বুলি এই আঁচনিখনৰ জৰিয়তে এটা ব্যাপক প্ৰচাৰ চলাইছোঁ আৰু আমি 20 ছেপ্টেম্বৰ তাৰিখে আমি 65খন হস্পিটাল আৰু ইয়াৰ লগত জড়িত লোকসকলৰ লগত আমি কথা বতৰা পাতিছোঁ ভাৰতবৰ্ষৰ স্বাস্থ্যমন্ত্ৰী মনসুখ মন্দাভায়ো 21 ছেপ্টেম্বৰ তাৰিখে 9খন ৰাজ্যৰ লগত আলোচনা কৰিছে য'ত 9খন ৰাজ্যৰ ভিতৰত অসমো আছিল অসমৰো এজন ইয়াৰ বেনিফিচিয়াৰী পবিত্ৰ দাসৰ লগত পোনপটীয়াভাৱে ইয়াত সংযোগ কৰি কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে এই আঁচনিখনৰ বুজ লৈছে আমি মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ধন্যবাদ দিব লাগিব নৰেন্দ্ৰ মোদী ডাঙৰীয়াই মাননীয় মুখ্যমন্ত্ৰীৰ লগত ইয়াৰ বিষয়ে একাধিকবাৰ আলোচনা কৰিছে আৰু মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই অতি এই ক্ষেত্ৰত গুৰুত্ব দি কৈছে যে অসমত বেনিফিচিয়াৰী সকলো আগবাঢ়ি অহা নাই এতিয়া সকলোকে অন্তৰ্ভুক্ত কৰিব লাগে আৰু সেই কথাটোত মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ায়ো আমাৰ স্বাস্থ্য বিভাগৰ লগত বিতংভাৱে আলোচনা কৰি আমি এই ক্ষেত্ৰত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নীতি নিৰ্দেশত আমি আগবাঢ়িবলৈ লৈছোঁ আপকা দুৱাৰ আয়ুষ্মান আপোনালোকৰ দুৱাৰত আজি আয়ুষ্মান আমি যাবলৈ বিচাৰিছোঁ এইটো আঁচনি লৈ মানে আপকা দুৱাৰ আয়ুষ্মান আমি চেষ্টা কৰিছোঁ যে এই কাৰ্ডখন আগতে হস্পিটাললৈ আহিলে ৰোগীজনে বনাবলৈ চেষ্টা কৰে আৰু তেতিয়া হয়তো কিবা অজুহাতত কাগজ পত্ৰ নহ'লে কেতিয়াবা কাৰ্ডখন হৈ উঠাটো টান হয় ইয়াত যিকেইটা তথ্য পাতিৰ প্ৰয়োজন হয় এতিয়া আমি ঠিক কৰিছোঁ যে প্ৰত্যেকৰে আমি একেবাৰে সাব চেণ্টাৰ মিনি পি এইচ চিলৈকে ইয়াৰ কাৰ্ড বনাব পৰা ব্যৱস্থাটো লৈ যাম
মুকলি হল ডাটা মেশিনৰ নতুন শ্বৰুম ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্বৰুমত। বোছ জেবিএল, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্বৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেছ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্বৰুমত। ডাটা মেশিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্বৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্বৰুম ডাটা মেশিনলৈ। ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড, অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প, নিয়াৰ কল্যাণ জুৱেলাৰ্ছ, জি এছ ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।